বাতাসুর বহিষ্কৃত উপসভাপতি মনোজ গগৈ আন এক কেলেংকারী পোহৰ লৈ আহিছে। এন কে টিভিয়ে সবিস্তাৰে বাতৰি প্ৰকাশ কৰিছিল আৰু শেহতীয়াকৈ বহিষ্কৃত হৈছিল লোকজন। আৰু শেহতীয়াক তথ্য, আতাসুর বহিষ্কৃত উপসভাপতি মনোজ গগৈ আন এক বিয়াগুম কেলেংকারী পোহৰ লৈ আহিছে। টাই সংস্কৃতি গৱেষণা কেন্দ্ৰ নিৰ্মাণৰ নামতো লুণ্ঠনৰ অভিযোগ উত্থাপন হৈছে মনোজ গগৈৰ বিৰুদ্ধে। মুখ্যমন্ত্ৰীৰ আনটাইট ফাণ্ডৰ ধন লুণ্ঠনৰ অভিযোগ মনোজ গগৈৰ বিৰুদ্ধে উত্থাপন হৈছে। 10খন জিলালৈ প্ৰায় 50 লাখকৈ টকা কেন্দ্ৰ নিৰ্মাণৰ বাবে আবণ্টিত হৈছিল আৰু 10খন জিলাৰ 9খনতে কেন্দ্ৰ নিৰ্মাণ হ'ল। ধেমাজিৰ দৃশ্যাংশ চাওক, পৰিত্যক্ত অৱস্থাত পৰি আছে এটা গৃহ আৰু এই পৰিত্যক্ত অৱস্থাত পৰি থকা গৃহটোৱে হৈছে সেই টাই সংস্কৃতি গৱেষণা কেন্দ্ৰৰ বাবে এনেধৰণে আধাৰশিলা স্থাপন কৰাৰ পিছতো পৰি ৰোৱা এটা গৃহ। আৰু এই কেন্দ্ৰটোত নিৰ্মাণ হ'লহেঁতেন আটাচু জিলা কাৰ্যালয় আৰু তাৰ পৰিৱৰ্তে মনোজ গগৈয়ে জিলা কেন্দ্ৰ নিৰ্মাণৰ 50 লাখ টকা লুণ্ঠনৰ অভিযোগ উত্থাপন হৈছে। দৃশ্যাংশ আমি দেখুৱাইছোঁ, 50 লাখ টকা খৰচ কৰা হ'লে এই গৃহটো নিৰ্মাণ হ'লহেঁতেন, এই বিশেষ যিটো মুখ্যমন্ত্ৰী আনটাইট ফাণ্ডৰ ধন, সেই ধন লুণ্ঠনৰ অভিযোগ উত্থাপন হৈছে। যিহেতু 10খন জিলালৈ প্ৰায় 50 লাখকৈ টকা এই কেন্দ্ৰ নিৰ্মাণৰ বাবে আবণ্টিত হৈছিল কিন্তু ধেমাজিত আজি পৰ্যন্ত সম্পূৰ্ণ হৈ নুঠিল টাই সংস্কৃতি গৱেষণা কেন্দ্ৰটো। টাই গৱেষণা কেন্দ্ৰটোত নিৰ্মাণ হ'লহেঁতেন আটাচুৰ জিলা কাৰ্যালয়, গতিকে এক প্ৰকাৰ আটাচুৰ হ'বলগীয়া জিলা কাৰ্যালয় আৰু এই যি টাই সংস্কৃতি গৱেষণা কেন্দ্ৰ, এই দুইটা কেন্দ্ৰৰ বা 2খন কাৰ্যালয়ৰ যি টকা আবণ্টিত ধন, সেই ধন লুণ্ঠনৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এতিয়া মনোজ গগৈৰ বিৰুদ্ধে। ইটোৰ পিছত সিটো অভিযোগ, প্ৰথমতে অভিযোগ উত্থাপন হৈছিল পূৰ্ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামত চাকৰিৰ বেহা মুকলি কৰা এজন মনোজ গগৈৰ বিৰুদ্ধে। অভিযোগ উত্থাপন হৈছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু পীযুষ হাজৰিকাৰ নাম লৈও চাকৰিৰ বজাৰ মেলাৰ কথা, কিন্তু তাৰ পিছতো এইজন লোকৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা প্ৰশাসন বা চৰকাৰে কিয় লোৱা নাই, সেয়া এক গুৰুত্বপূৰ্ণ প্ৰসংগ। কিয়নো এন কে টিভিৰ বাতৰি সবিস্তাৰে সম্প্ৰচাৰিত হোৱাৰ পিছতে ইতিমধ্যে আটাচুৱে ব্যৱস্থা গ্ৰহণ কৰিছে। প্ৰথমতে কাৰণ দৰ্শোৱাৰ জাননী আৰু তাৰপিছত বহিষ্কাৰ কৰা হৈছে এইজন মনোজ গগৈক আৰু সদ্য বহিষ্কৃত নেতাজনৰ বিৰুদ্ধে পৰৱৰ্তী সময়ত অতি শীঘ্ৰে চৰকাৰ বা প্ৰশাসনে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়। যে আজিলৈকে ধেমাজি জিলাৰ এখন পিছপৰা অঞ্চলৰ টাই সাংস্কৃতিক আৰু গৱেষণা কেন্দ্ৰৰ নামত অহা টকা কোনে আত্মসাত কৰিলে? সেই সময়ত আছিল যুটীয়া সম্পাদক মনোজ গগৈ, এতিয়া বৰ্তমানৰ তেওঁ উপসভাপতি। আমি জানিব পাৰিছোঁ তেখেতক কেন্দ্ৰীয় সমিতিয়ে বহিষ্কাৰ কৰিছে, কিন্তু এই আত্মসাতৰ এই যে আমাৰ কাৰ্যালয়টো বা টাই হোম কালচাৰেল ৰিচাৰ্চ চেণ্টাৰটো যে হৈ নুঠিলে, ইয়াৰ দায়িত্ব কোনে ল'ব আজিৰ দিনত? এইটো এটা বিশেষ সন্ধিখনত আমি কৰিছোঁ। গতিকে ধেমাজি জিলা সভাপতি সম্পাদকক আমি অনুৰোধ জনাইছোঁ আৰু দাবী জনাইছোঁ, ইয়াৰ বিৰুদ্ধে এক তদন্ত হ'ব লাগে আৰু কেন্দ্ৰীয় সমিতিলৈ প্ৰেৰণ কৰিব লাগে আৰু CM ভিজিলেঞ্চলৈও এখন পত্ৰ প্ৰেৰণ কৰিব লাগে বুলি আমি অনুৰোধ জনাইছোঁ।